গধূলিতে মহিলাক শ্লীলতা হানিৰ চেষ্টা আন্ধাৰৰ খুজুক লৈ অপকৰ্মৰ চেষ্টা দুই যুৱকৰ এজাহাৰৰ ভিত্তিত দুই অভিযুক্তক আটক কলকাতাত মহিলা চিকিৎসকক ধৰ্ষণ কৰি নৃশংস হত্যাৰ ঘটনাই দেশ জোকাৰি যোৱা সময়তে ডিব্ৰুগড় চহৰৰ মিলন নগৰত ফুট গধূলিতে সংঘটিত হৈছে জঘন্য ঘটনা ব্যক্তি হে দুজনেই আছিলে হে দুজনক মই নাম মই নাজানো আধাৰৰ সুযোগ লৈ এগৰাকী মহিলাক শ্লীলতা হানিৰ চেষ্টা দুই পাখণ্ডৰ দেওবাৰে নিশা প্ৰায় 8:30 বজাত সংঘটিত হৈছিল এই ঘটনা এখন ব্যৱসায়িক প্ৰতিষ্ঠানত কৰ্মৰত মহিলাগৰাকীয়ে কৰ্মস্থানৰ পৰা ঘৰলৈ ঘূৰি যোৱাৰ সময়তে বাইকত অহা দুই যুৱকে মহিলাগৰাকীক আগচি ধৰি শৰীৰত স্পৰ্শ কৰাৰ লগতে আন্ধাৰ গলিৰ ফালে টানি নি অপকৰ্মৰ চেষ্টা চলায় অৱশ্যে দুই পাখণ্ডৰ কবলৰ পৰা নিজকে ৰক্ষা কৰিবলৈ সক্ষম হয় মহিলাগৰাকী ঘটনাৰ পিছতে ভুক্তভোগী মহিলাগৰাকীয়ে মিলন নগৰ আৰক্ষী চকীত দাখিল কৰা এজাহাৰৰ ভিত্তিত দুই অভিযুক্তক নিশাই আৰক্ষীয়ে আটক কৰে ঘটনাত জড়িত দুই অভিযুক্তৰ উচিত শাস্তিৰ দাবী জনাইছে দল সংগঠনে ইফালে মিলন নগৰ আৰক্ষী চকীত উপস্থিত হৈ ঘটনাৰ তথ্য বিচাৰি যোৱা সাংবাদিকক ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে মিলন নগৰ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই সাংবাদিকক থানাৰ বাহিৰ হবলৈ কোৱাৰ লগতে নিজৰ পোছাক খুলি সাংবাদিকক পিঠি সমগ্ৰ ঘটনাৰ তদন্ত কৰিবলৈ কয় যাৰ ফলত থানাৰ ভিতৰতে সৃষ্টি হয় উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ ডিব্ৰুগড়ৰ পৰা জেচি মাহমেদৰ ৰিপৰ্ট News18 অসম নৰ্থইষ্ট মহিলাক শ্লীলতা হানিৰ চেষ্টা আন্ধাৰৰ খুজুক লৈ অপকৰ্মৰ চেষ্টা দুই যুৱকৰ এজাহাৰৰ ভিত্তিত দুই অভিযুক্তক আটক কলকাতাত মহিলা চিকিৎসকক ধৰ্ষণ কৰি নৃশংস হত্যাৰ ঘটনাই দেশ জোকাৰি যোৱা সময়তে ডিব্ৰুগড় চহৰৰ মিলন নগৰত ফুট গধূলিতে সংঘটিত হৈছে জঘন্য ঘটনা ব্যক্তি হে দুজনেই আছিলে হে দুজনক মই নাম মই নাজানো আন্ধাৰৰ সুযোগ লৈ এগৰাকী মহিলাক শ্লীলতা হানিৰ চেষ্টা দুই পাখণ্ডৰ দেওবাৰে নিশা প্ৰায় 8:30 বজাত সংঘটিত হৈছিল এই ঘটনা এখন ব্যৱসায়িক প্ৰতিষ্ঠানত কৰ্মৰত মহিলাগৰাকীয়ে কৰ্মস্থানৰ পৰা ঘৰলৈ ঘূৰি যোৱাৰ সময়তে বাইকত অহা দুই যুৱকে মহিলাগৰাকীক আগচি ধৰি শৰীৰত স্পৰ্শ কৰাৰ লগতে আন্ধাৰ গলিৰ ফালে টানি নি অপকৰ্মৰ চেষ্টা চলায় অৱশ্যে দুই পাখণ্ডৰ কবলৰ পৰা নিজকে ৰক্ষা কৰিবলৈ সক্ষম হয় মহিলাগৰাকী ঘটনাৰ পিছতে ভুক্তভোগী মহিলাগৰাকীয়ে মিলন নগৰ আৰক্ষী চকীত দাখিল কৰা এজাহাৰৰ ভিত্তিত দুই অভিযুক্তক নিশাই আৰক্ষীয়ে আটক কৰে ঘটনাত জড়িত দুই অভিযুক্তৰ উচিত শাস্তিৰ দাবী জনাইছে দল সংগঠনে ইফালে মিলন নগৰ আৰক্ষী চকীত উপস্থিত হৈ ঘটনাৰ তথ্য বিচাৰি যোৱা সাংবাদিকক ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে মিলন নগৰ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই সাংবাদিকক থানাৰ বাহিৰ হবলৈ কোৱাৰ লগতে নিজৰ পোছাক খুলি সাংবাদিকক পিঠি সমগ্ৰ ঘটনাৰ তদন্ত কৰিবলৈ কয় যাৰ ফলত থানাৰ
ভিতরতে সৃষ্টি হয় উত্তেজনাপূর্ণ পরিস্থিতি। ডিব্রুগড়ের জেসিম আহমেদ রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।